বিজেপি মুণ্ডবান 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 ঢিঙৰ দিছয়া অসমীয়া জাতিক অপমান কৰানো চলিব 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 এইদৰে গছক উলমি ফাঁচি দিয়া হৈছে ডাক্তৰ অধেন্দু কুমাৰ দেৱ প্ৰতিমূৰ্তি বিতৰ্কিত মন্তব্য কৰি ইতিমধ্যে ৰোষত পৰিছে কংগ্ৰেছৰ প্ৰাক্তন বিধায়কজন ডাক্তৰ অধেন্দু কুমাৰ দেৱৰ বিৰুদ্ধে ইতিমধ্যে হুজাই আৰু গোলাঘাট আৰক্ষী থানাত গোচৰ ৰুজু কৰা হৈছে অধেন্দু কুমাৰ দেৱ প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা চৌকো জুজাৰি কৰা হৈছে আৰক্ষী থানাত হাজিৰ হ'ল অধেন্দু কুমাৰ দেৱ লগত বৃহৎ সমৰ্থকৰ দল আৰক্ষী থানাত বক্তব্য ৰাখিলে অধেন্দু কুমাৰ দেৱ মই কোনো পৰচলামূলক বক্তব্য ৰখা নাই মই কোনো প্ৰভোকেটিভ কোনো কথাই কোৱা নাই কোনো প্ৰভোকেশ্যনৰ প্ৰশ্নই নাই কোনোবাই যদি সেইটো বনাইছে মোৰ মোৰ তাৰ কাৰণে গৰ্বীয়া নহয় নহয় জানো আমি কোনো প্ৰভোকেটিভ কথা কোৱা নাই আন ইলেক্ট্ৰনিক মিডিয়া অন্যান্য সাংবাদিকসকলো আছিলে নহয় সিদিনা তেখেতসকলেই ক'ব পাৰিব যে মই কোনো প্ৰভোকেটিভ কথা কৈছোঁ কিন্তু আপুনি কৈছিল বিশ বছৰ আগৰ কথা কিয় কৈছিল অসমীয়াই কেতিয়া ঘৰ জ্বলাইছিল যে বিশ বছৰ পঁচিছ বছৰ আগৰ যিটো অৱস্থা এতিয়া সেই অৱস্থাটো নাই সেই অৱস্থাটো নাই আৰু উগ্ৰ জাতীয়তাবাদী যিবিলাকে সিদিনা তেনেকুৱা ধৰণৰ মানে কিবা কৰিছিলে বিশ বছৰ পঁচিছ বছৰ আগত তেখেতসকলে ইমান চাহ কৰি আগৰ নিচিনা তেনেকৈ কৰা এইবিলাক কথা নাই অধেন্দু কুমাৰ দেৱৰ বক্তব্যক কেন্দ্ৰ কৰি ইতিমধ্যে সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে হুজাইত এখন জনসভাত অধেন্দু কুমাৰ দেৱে পৰচলামূলক বক্তব্য ৰখাৰ অভিযোগ আহিছিল হুজাইতৰ ৰুবুল আমিন ডি ৱাই থ্ৰী ছিক্স ফাইভ